হ্যালো এভরিওয়ান, পোনপ্রথমে মই মোৰ ইউটিউব চেনেল ঋষিজ ব্লগলৈ সকলোকে ওয়েলকাম জনাইছো। আশা কৰিছো সকলো ভালে আছে। পোনপ্রথমে মই কব বিচাৰো যে মোক কমেন্টত বা মেসেজত তেনেকুৱা টাইপত মেসেজ কৰি আছে যে কোনোবাই লাভ ষ্টৰি শ্বেয়াৰ কৰিব বিচাৰে, তেনেকুৱা মেসেজবোৰ আহি আছে। মোৰ পৰা হয়তো বহুখিনি দূৰত ডিষ্টেন্সত আছে, মই যাব পৰা নাই সময়ৰ কাৰণে, তো যাম সেইসকলৰ ওচৰতে। আৰু যদি নতুন কোনোবাই তেনেকুৱা লাভ ষ্টৰি বা কিবা যদি ষ্টৰি তেনেকুৱা থাকে মোৰ সৈতে শ্বেয়াৰ কৰিব পাৰে, মোৰ ফেচবুক পেজ ঋষি বৰ্মনত গৈ পেলাই আপোনালোকে মেছেজ কৰিব পাৰে, মোৰ লগত কথা পাতিব পাৰে, মই আপোনালোকক কণ্টেক্ট কৰিম। তো কোনোবাই যদি অন কেমেৰা আহিব বিচাৰে বা অন কেমেৰা আহিবও নিবিচাৰে, তো মোৰ সৈতে শ্বেয়াৰ কৰক, কথা পাতক, মই আপোনালোকৰ লাভ ষ্টৰি মই শ্বেয়াৰ কৰিম। তো এতিয়া আজি যাব ওলাইছোঁ, মোৰ ঘৰৰ পৰা বৰ বেছিদিন নহয়, মাখি বাহা বুলি কয়, তাত এখন সভা হৈ আছে, মেলা বুলিও ক'ব পাৰে। তো সেই মেলাখনত মানে আপোনাৰ ইমানে কম দামত বস্তু পায় যে আপোনালোকে আচৰিত হ'ব তাত গ'লে, আৰু যিসকলে গৈছে সেইসকলে গমে পায়, আৰু যিসকলে যোৱা নাই তো নেক্সট বছৰৰ পৰা আপোনালোকে তাত যাওক, বহুত বস্তু কমত পায় আৰু যি বিচাৰে তাত, ফাৰ্নিচাৰৰ পৰা হওক, বাচন বৰ্তন, কাপোৰ ইত্যাদি ইত্যাদি, মানে যিয়ে বিচাৰে আৰু। আৰু তাত সৰু সুৰাকৈ মীনা বজাৰো এখন হয়, তো তাত আপোনাৰ ল'ৰা ছোৱালীবিলাক নি কিনে তাত ফুৰাবও পাৰিব, মানে সকলো বস্তুৱে পায়। তো বলক মই তালৈকে লৈ গৈছোঁ, আৰু ইমান কম দামত কি বস্তু পায় আপোনালোকক মই দেখাই আছোঁ। তো বলক তালৈকে যাওঁ। Close my eyes and give my thanks to God. Peace in my head, I'm singing this song and it goes like তো ফাইনালি আহি পালো, এয়া হল আপোনালোকৰ মাখি বাহা সভা, এইটো মেইন গেট হয়। ফাইনেলি আহিবলৈ মই বাইকটো পাৰ্কিং কৰি লওঁ ফাৰ্ষ্ট, তাৰপিছত ভিতৰত কাষলে মোৰ দুবাহুৰে অমলাম তো এটা মন্দিৰ এটা আছে, মন্দিৰটোৰ প্ৰথম মন্দিৰটোৰ তাত যাওঁ, মন্দিৰটো দেখাই আছো, তাৰপিছত বাকীবোৰ বস্তু দেখাওঁ। আৰু ইয়াতে আপোনালোক যি লাগে যি লাগে সেইটোৱে পাব, যি লাগে কাপোৰৰ পৰা, খোৱা বস্তুৰ পৰা, ঘৰত সজোৱা বস্তুৰ পৰা, যিকোনো বস্তু বহুতে কম দাম, আপোনালোকে আচৰিত হ'ব শুনিলে। তো কিমান কম দামত পায় বস্তু, আহিছো ইয়াতে, আপোনালোকে আহক কেতিয়াবা ইয়াতে, বহুতে লাগে মানে আপোনালোকে ভাবিব নোৱাৰে। মন্দিৰটোৰ ওচৰত যাওঁ, বজাৰবোৰ দেখাইছো কিমান কম দামত পায় কি হয়। মই মাখি বাহ সভাখনৰ এই কাৰ্যালয়টোৰ ভিতৰত সোমাই আহিছো, তো সাধাৰণ সম্পাদক এখেতৰ ওচৰত আহিছো, যিহেতুকে মই বিশেষ নাজানো ইয়াৰ বিষয়ে, তো জানি লওঁ মানে ইয়াৰে আচল মানে কেনেকুৱা হয়, সভাখন কেতিয়াৰ পৰা হৈ আছে, তো জানি লওঁ। হয় নমস্কাৰ। ইতিহাস প্ৰসিদ্ধ ঐতিহ্যমণ্ডিত মাখি বাহ সভা মহোৎসৱ, এইবাৰ আমাৰ 190 সংখ্যক সভা। এই সভা মহোৎসৱত বিভিন্ন প্ৰান্তৰ পৰা প্ৰতিদিনে দৰ্শনাৰ্থী, বিভিন্ন ধৰণৰ ব্যৱসায় প্ৰতিষ্ঠান, বিভিন্ন ধৰণৰ ধৰ্মীয় ব্যক্তিৰ লগতে ধৰ্মাৱলম্বী ধৰ্মৰ মানুহ ইয়াত গোট খায়। প্ৰতিদিনে আমাৰ ৰাতিপুৱা ভাগৱত পাঠ থাকে, তাৰোপৰি পৰৱৰ্তী সময়ত আমাৰ নাম প্ৰসংগ হয়, আবেলি প্ৰতিদিনে আমাৰ ধুলীয়া ব্যৱস্থা থাকে, আৰু নিশা আমাৰ সাংস্কৃতিক অনুষ্ঠানৰ উপৰিও প্ৰতিদিনে আমাৰ যাতায়াতৰ ব্যৱস্থা কৰা হয়। আৰু ইয়াত বিভিন্ন প্ৰান্তৰ পৰা লাখ লাখ দৰ্শনাৰ্থী আহি আমাক এই সভাখনত যোগদান কৰি আমাক উৎসাহিত কৰে। এই সভাত আমাৰ 21টা চুবুৰীৰ আমাৰ 3খন গাঁও মিলিত হৈ আমি এই সভাখন চলাই আহিছোঁ। ইয়াত আমাৰ সদস্য
47 জনৰ ওপৰিও আমাৰ সমিতিখনৰ 47 জনৰ ওপৰিও আমি সভাৰ সময়ত বিভিন্ন বিশেষ ব্যক্তি আমন্ত্ৰণ কৰি আনি এই সভাখন পৰিচালনা কৰাৰ ক্ষেত্ৰত আমি ৰাইজৰ পৰা সহায় সহযোগ পাই আহিছো এই সকলোবোৰ সামৰি আমি আমাৰ ঐতিহ্যৰ লগতে আমাৰ ধৰ্মীয় দিশত আমি বিশেষভাৱে গুৰুত্ব দিওঁ আৰু এই ক্ষেত্ৰত আমাক যথেষ্ট ৰাইজে সহায় সহযোগ আগবঢ়াই এই সভাখন এইবাৰ আমাৰ 90 সংখ্যক মাটিগাঁও সভা মহোৎসৱ আৰু এনেধৰণে আমি প্ৰতি বছৰে আমি এই সভাখন পালন কৰি আহিছোঁ এনেই ইয়াৰ আপোনাৰ বিশেষ বুলিবলৈ এই মন্দিৰটো নে এই মানে যিটো আপোনাৰ বাণিজ্য মেলা হওক বা যিখিনি চলি আছে মানে বিশেষ বুলিবলৈ কোনটো হয় মন্দিৰটো নে এইখিনি বস্তু আমাৰ যদিও আমাৰ এই সভাখন বিভিন্ন ধৰ্মৰ ইয়াত অনুষ্ঠান বা আনুষ্ঠানিকতা কৰা হয় যদিও আমাৰ এটা বাণিজ্যিক দিশতো বা মন্দিৰ নিৰ্মাণৰ ক্ষেত্ৰত আমাৰ বিভিন্ন ধৰণৰ ইয়াত আমি বাণিজ্যিক মেলা বা আমি দৰ্শনাৰ্থীৰ বাবে বিভিন্ন ধৰণৰ চাৰ্কাছ বা আমি মীনা বজাৰ এনেধৰণৰ অনুষ্ঠানবিলাক ইয়াত স্থাপন কৰিব দিওঁ তাৰ পৰা আমি এটা সাধাৰণ মানে এটা ৰাজ্যখন পৰিচালনা কৰাৰ ক্ষেত্ৰত এটা সাধাৰণ কৰ আমি লওঁ সভা আৰু পৰিচালনা কৰাৰ বাবে তেখেতসকলৰ পৰা আমি সহায় পাওঁ আৰু সেই সহায়ৰ জৰিয়তে আমি বিভিন্ন উন্নয়নৰ কাম কাজ আমি চলাই আহিছোঁ এয়া সভাখন কেইদিনৰ কাৰণে হয় ইতিহাস প্ৰসিদ্ধ মাটিগাঁও সভা মহোৎসৱ এইবাৰ আমাৰ 9 দিনীয়া বৰ্ণাঢ্য অনুষ্ঠানেৰে পালন কৰিবলৈ লোৱা হৈছিল আৰু আজি আমাৰ এই সভাৰ 8ম দিন অহাকালি আমাৰ এই সভাখন সমাপ্ত হ'ব আৰু আয়তী নাম প্ৰতিযোগিতাৰে তাৰপিছত আমি সাংস্কৃতিক অনুষ্ঠানে এই সভাখন সমাপন কৰিম আমাৰ যোৱা 26 তাৰিখৰ পৰা অহা 9 দিনীয়াকৈ এই সভাখন আৰম্ভ হৈছে আপোনালোকে গম পাইছে গোটেইখিনি কথা তো আয়তীসকলকো কৈ দিওঁ যদি কোনোবাই নাম প্ৰতিযোগিতা কৰিব বিচাৰে তো অহা বছৰ আপোনালোকে আহক ইয়াতে তো নাম প্ৰতিযোগিতাত অংশগ্ৰহণ কৰক আৰু বাকী বাহিৰৰ পৰিৱেশটো আপোনালোকক মই দেখাই আছোঁ তো আমি বাহিৰৰ পৰিৱেশটো লৈ যাওঁ তো ক'ত কেনেকুৱা কি হৈ আছে তো চাই লওক আপোনালোকে আৰু সম্পাদক ডাঙৰে ধন্যবাদ জনাইছোঁ এইখিনি কোৱাৰ কাৰণে তো আপোনাক ধন্যবাদ আমি বাহিৰৰ পৰিৱেশটোত লৈ গৈ আছোঁ খা খাই ক'বলৈ ধন্যবাদ বেগবোৰ কি দাম হয় এইবিলাক কিমান দাম হয় হে 100 চব 100 টকা এই বেগবোৰ চাই লওক মাত্ৰ 100 টকাত এইবোৰ বেগবোৰ বাচন চবখিনি বস্তু বাচনবোৰ কিমান দাম হয় কিমানকৈ দাম এইবোৰ হে 20 টকা 20 টকা এই বাতিবোৰ 20 টকা মাত্ৰ চাই লওক মাত্ৰ 20 টকা এইবিলাক আপোনালোকে 100 টকা 20 টকা 30 টকা চবখিনি বস্তু হ'ব যি লাগে আপোনালোকক যি লাগে বলক এফালৰ পৰা দেখাই আছো পালে মৰম লৈ হৈব লাগে তোমাক চালে সময়
কৰা দিনবোৰ তোমাৰ হতে বুকু দূৰ দূৰ তোমাৰ বাবে তোমাৰ এই ভাৱনা না জানো দিন ৰাতি কেতিয়া পোৱা হয় কেতিয়া আবেলি হোটেলবোৰ আছে ডাঙৰ ডাঙৰ এনেকৈ হোটেলবোৰ ইয়াত আপোনালোকে যি খায় আৰু এইটো বনাই আছে চব কেনেকে বনাই আছে মই দেখাই আছো এইটো অলৰেডি আগতে বনাই থৈ দিছিলে এইটো এইটো বনোৱাৰ পাছত এইটো কিমান দাম এইবোৰ 10 টকাতে পাব তো আহক এবাৰ ট্ৰাই কৰক এইটো মেলা হয় মীনা বজাৰ হয় মীনা বজাৰখন এতিয়া দিনৰ কাৰণে বন্ধ হৈ আছে তো সন্ধিয়া 6টা সন্ধিয়া হ'লে আপোনালোকে ইয়াৰে ৰাতিৰ পৰিৱেশটো দেখাই আছো আপোনালোকক চাই লওক Я с подарим бургом, фонтанчик с черным тельфином И в жизни видеть лишь раз его доводилось Всем тем, кто проходили его мимо Фонтанчик с черным дельфином Представьте, братри, что есть стены у дельфина Коридоры длинные তো গোটেইখিনি বস্তু মই দেখালোৱে বহুত কম দামত পায় বহুতে কম দামত পায় তো আপোনালোকে আহক আৰু বস্তুবোৰ কিনক চাই লওক আপোনালোকে বহুত ভাল ভাল ধুনীয়া ধুনীয়া বস্তু আছে আৰু ইয়াৰে লোকেশ্যনটো গম পাইছে টিহুৰ ওচৰতে মাখি ভাহা বুলি কয় এইখিনিতে এইখিনি জেগা মাখি ভাহা হয় যদি তেনেকুৱা ৰাস্তাবোৰ ভুল লাগে তো সুধি ল'লে গমে পাব টিহুৰ মেইন ৰোডৰ পৰা অকণমান ভিতৰতে বেছি দূৰ নহয় প্ৰায় 5 কিলোমিটাৰমান হ'ব চাগে তো আহক আৰু আপোনালোকে ইয়াতে আহি কেনেকুৱা পালে মোক কমেণ্টত জনাব আৰু মোৰ ভিডিঅ'টো কেনেকুৱা পালে কমেণ্টত জনাব